বৰ্তমান সময়ত প্ৰায় সকলোৱে মোবাইল ফোন ব্যৱহাৰ কৰে আৰু একে ধৰণে তেওঁলোকৰ মোবাইল ফোনত পেটিএম, ফোনপে, গুগল পে বা এনেকুৱা ধৰণৰ ইউপিআই এপ্লিকেশ্যনবোৰ প্ৰায় বেছিভাগেই ব্যৱহাৰ কৰে। আপোনালোকে হয়তো ব্যৱহাৰ কৰে, কিন্তু আপোনালোকে জানেনে যে এটা ক্লিকত আপোনাৰ একাউণ্টত থকা যিমানখিনি বেলেঞ্চ আছে সকলোখিনি বেলেঞ্চ নাইকিয়া হৈ যাব পাৰে, কোনোবাই আপোনাৰ পৰা লৈ যাব পাৰে যদি আপুনি এই ভিডিঅ'টোত থকা যিখিনি কথা আছে সেইখিনি কথা যদি আপুনি জানি নলয়। ইউপিআইৰ লগত জড়িত এটা ফ্ৰডৰ বিষয়ে আপুনিও জানি লওক, যাতে আপুনিও সেই শিকাৰ যাতে নহয়। গতিকে আপোনালোকক মই কেনেকৈ বাচিব পাৰিব ইউপিআই ফ্ৰডটোৰ পৰা, লগতে ইউপিআইৰ ওপৰত আৰু অলপ বেছিকৈ আপোনালোকক জনাই দিম এই ভিডিঅ'টোতে। গতিকে আপোনালোকে সম্পূৰ্ণকৈ ভিডিঅ'টো চাই থাকিব, বহুতেই এটা গুৰুত্বপূৰ্ণ ভিডিঅ'। গতিকে আপোনালোকে যদি আমাৰ চেনেললৈ নতুনকৈ আহিছে, এতিয়ালৈকে যদি ছাবস্ক্ৰাইব কৰা নাই বা অলৰেডি যদি ছাবস্ক্ৰাইব কৰিছে, তেনেহ'লে আপোনালোকক বহুত ধন্যবাদ। ইয়াতে যিটো বেল বাটন আছে সেই বেল বাটনটো দবাই আপোনালোকে তাত যিটো অল অপশ্যন ওলাব সেই অল অপশ্যনটোত ক্লিক কৰি ল'ব, তেতিয়াহে মই দিয়া এনেকুৱা ধৰণৰ প্ৰতিটো ভিডিঅ' আপুনি অনাগত দিনত পাই থাকিব। মই চিত্ৰৰঞ্জনে আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আমাৰ এই ডিজিটেল সহায় ইউটিউব ফেমিলিলৈ। আহক তেন্তে দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। ডিমনিটাইজেশ্যন অৰ্থাৎ নোটবন্দীৰ সময়তে এনেকুৱা ধৰণৰ ইউপিআই এপ্লিকেশ্যনবোৰ আমাৰ মাজলৈ আহিলে, যিবোৰ নেকি ভীম, ফোনপে, গুগল পে বা প্ৰতিটো বেংকৰে এটা এপ্লিকেশ্যন আছে যিটো নেকি ইউপিআই টেকন'লজিৰ ওপৰত চলে। এতিয়া ইউপিআইনো কি বস্তু? ইউপিআই হৈছে ইউনিফাইড পে'মেণ্ট ইণ্টাৰফেচ, মানে এনেকুৱা এটা মাধ্যম যিটো মাধ্যমৰ জৰিয়তে আপোনাৰ মোবাইল ফোনটোৰ যোগেদি আপুনি আন এজন মানুহলৈ বা আন এটা মোবাইল ফোনলৈ বা আন এটা বেংক একাউণ্টলৈ আপোনাৰ বেংক একাউণ্টৰ পৰা টকা পঠাব পাৰিব একদম লগে লগে। এই মাধ্যমটো ৰিজাৰ্ভ বেংকৰ পৰা সকলো বেংককে দিয়া হৈছে। প্ৰতিটো বেংকৰে এনেকুৱা ধৰণৰ ইউপিআই এপ্লিকেশ্যন আছে, বা আপুনি যিকোনো এটা ইউপিআই, যেনে ধৰক আপুনি ভীম কওক, আপুনি ফোনপে কওক বা পেটিএম কওক বা এনেকুৱা ধৰণৰ গুগল পে কওক, বহুতো এপ্লিকেশ্যন আছে। সেই এপ্লিকেশ্যনবোৰৰ জৰিয়তে আপোনাৰ বেংকৰ একাউণ্টটো তাত যোগ কৰি আপুনি আপোনাৰ বন্ধু, আপোনাৰ পৰিয়ালৰ কাৰোবালৈ, সকলোলৈকে যাৰ নেকি ইউপিআই থাকিব তেওঁলৈ বা আপুনি যদি কাৰোবাৰ বেংক একাউণ্টলৈ পইচা পঠাব বিচাৰে, কেৱল মাত্ৰ আপোনাৰ মোবাইল ফোনটোৰ যোগেদিয়ে লগে লগে ৰাতিয়েই হওক, দিনেই হওক, বন্ধই হওক, খোলাই হওক, কোনো কথা নাই, আপুনি পইচা পঠাই দিব পাৰিব। সেই সহজ মাধ্যমটোৱে হৈছে ইউপিআই। এতিয়া যিহেতুকে এটা সহজ পদ্ধতি হিচাপে ইউপিআইটো আমি ভাবি ল'ব পাৰোঁ, ঠিক তেনেদৰে যিবোৰ নেকি চোৰ, যিবোৰ নেকি ডিজিটেল চোৰ বুলিয়ে কৈছোঁ, যিবোৰে নেকি ক'ৰবাত বহি আমাৰ কাৰোবাক যদি ফ্ৰড কৰিব বিচাৰি থাকে, যিবোৰ মানুহে কেৱল মাত্ৰ বেয়া ধান্দাবোৰেই মনত লৈ থাকে, সেইবোৰেও এই সহজ পদ্ধতিবিলাকৰ পৰা তেওঁলোকে চান্স লৈ গ'ল। কিছুদিনৰ আগলৈকে আপোনালোকে সকলোৱে জানে যে আপোনাক ফোন কৰি নাইবা ইমেইল কৰিব, নাইবা আপোনালৈ SMS এটা পঠাব, য'ত নেকি আপোনালোকক ক'ব যে আপোনালোকে এখন গাড়ী জিকিছে, আপোনালোকে টকা জিকিছে। এনেকুৱা ধৰণৰ কিছুমান ফ্ৰড চলি আছিল, যিবোৰ নেকি এতিয়া সকলোৱে গম পায়। গতিকে যিমান দিন সলনি হৈ গৈ আছে, সেই ধৰণে যিবোৰ চোৰ হয় বা যিবোৰৰ নেকি মনত বেয়া ভাৱবিলাক থাকে, যিবোৰে নেকি টকা লুটি লিয়াৰ ধান্দাত থাকে, সেইবোৰৰ মনবোৰ সলনি হৈ গ'ল। এতিয়া ঠিক তেনেকৈ ইউপিআইৰ জৰিয়তে তেওঁলোকে টকা নিবলৈ চেষ্টা কৰি আছে। গতিকে আপোনালোকক মই সজাগ কৰি দিব বিচাৰিছোঁ এই ইউপিআই ফ্ৰডটোৰ বিষয়ে আপোনালোকক জনাই। কেইদিনমানৰ আগত কলিকতাৰ ল'ৰা এজনৰ লগত এনেকুৱা ধৰণৰ এটা ঘটনা হৈছে, যিটো নেকি ঘটনা আপোনালোকক মই আগত জনাই দিব বিচাৰিছোঁ। এনেকুৱা ধৰণৰ বহুতো হৈ আছে অনলাইনত। জাষ্ট এটা আপোনালোকক মই এক্সাম্পল দিব বিচাৰিছোঁ। সেই ল'ৰাজনে কুইকাৰত এড এটা দিলে যে তেওঁৰ যিটো পুৰণি মোবাইল ফোন আছে, সেই পুৰণি মোবাইল ফোনটো তেওঁ বেচিব। এতিয়া যেতিয়া এড এটা দি দিলে, কুইকাৰ নাইবা আপোনালোকে শুনিছে হয়তো এনেকুৱা কিছুমান ৱেবছাইট আছে য'ত নেকি আপোনাৰ পুৰণি বস্তু আপুনি বেচিব পাৰে। তাত এড এটা দিয়াৰ পাছত পিছদিনাখনে এটা তেওঁলৈ কল আহে, আৰু সেই কলটোত তেওঁক সোধা হয় যে আপুনি আপোনাৰ পুৰণি মোবাইল ফোনটো বেচিব নেকি? তাৰপিছত ল'ৰাজনেও কয় ঠিক আছে মই বেচিম। তাৰপিছত সিফালৰ পৰা তেওঁক কৈছে, কনভাৰচেশ্যনটো হৈ আছে আৰু সিফালৰ পৰা তেওঁক কৈছে যে আপুনি কিমান টকাত বেচিব? 5,000 টকা বুলি ক'লে। ঠিক আছে, সিফালৰ পৰা কৈছে যে ঠিক আছে মই আপোনাক এতিয়াই পইচাটো পঠাই দিছোঁ, আপোনাৰ যিটো গুগল পে' বা আপোনাৰ যিটো ফোনপে' হয়, ফোনপে' নাম্বাৰটো দিয়ক, আপোনালৈ মই পইচাটো পঠাই দিছোঁ। ল'ৰাজনেও খৰধৰ কৰিলে, কাৰণ পইচাটো পঠাই দিব, মোবাইলটো পিছত পঠাই থাকিব, পইচাটো যিহেতুকে এতিয়াই পাব। গতিকে তেওঁৰ যিটো ফোনপে' হয়, ফোনপে' নাম্বাৰটো দি দিলে। দিয়াৰ পাছত 5,000 টকাটো সিফালৰ পৰা পঠাই দিছোঁ বুলি তেওঁ কৈ দিছে যে আপোনাৰ মোবাইলত মই 5,000 টকাটো পঠাই দিছোঁ, আপুনি কেৱল মাত্ৰ তাতে একচেপ্ট কৰি আপোনাৰ যিটো পিন নাম্বাৰ হয় সেই পিন নাম্বাৰটো দিব, আপুনি তেতিয়া বেলেঞ্চটো চেক কৰিব পাৰিব। সেই বুলি কোৱাত এই ল'ৰাজনে জল্দিকৈ তাতে এনেকৈ ক্লিক কৰি দিলে। ক্লিক কৰি তেওঁৰ যিটো পিন নাম্বাৰ হয় সেই পিন নাম্বাৰটো দি দিলে।
দিয়াৰ লগে লগে কি হ'ল তেওঁৰ একাউণ্টৰ পৰা লগে লগে 5,000 টকা এটা কাটা গ'ল কেনেকৈ হ'ল তেওঁতো একো কৰা নাছিলে কেৱল মাত্ৰ এটা পিন নাম্বাৰ মাৰি দিলে আৰু পিন নাম্বাৰ মাৰি দিওঁতে তেওঁৰ একাউণ্টৰ পৰা 5,000 টকা কাটি গ'ল তাৰপিছত ল'ৰাজনে চিন্তা হৈ গ'ল কি হ'ল এনেকুৱা ধৰণৰ ঘটনা এটা আপোনাৰ লগতো হ'ব পাৰে এতিয়া চাওক তাত এটা ডিফাৰেঞ্চ আছে আপোনালোকে হয়তো যদি আপোনালোকে ফোনপে হওক গুগল পে হওক এনেকুৱা ধৰণৰ এপ্লিকেশ্যনবোৰ যদি আপুনি ব্যৱহাৰ কৰে তেনেহ'লে তাত আপোনালোকে দুটা অপশ্যন দেখা পায় এটা হৈছে চেণ্ড আৰু এটা হৈছে ৰিকুৱেষ্ট এতিয়া চেণ্ড আৰু ৰিকুৱেষ্টৰ মাজত আপোনালোকে ব্যৱধানটো জানিব লাগিব চেণ্ড হৈছে আপুনি যদি কাৰোবালৈ যদি পইচা পঠায় তেনেহ'লে আপোনালোকে চেণ্ড অপশ্যনটোত ক্লিক কৰিব লাগে ঠিক তেনেকৈ আপুনি যদি কাৰোবাৰ পৰা যদি পইচা আপুনি যদি ৰিকুৱেষ্ট কৰে তেনেহ'লে আপোনালোকে ৰিকুৱেষ্ট অপশ্যনটো ক্লিক কৰিব পাৰে এতিয়া চাওক কাহিনীটো ক'ত হ'ল আপোনালোকক মই তাকে জনাই দিওঁ যেতিয়া ছাপ'জ মই ধৰি লৈছোঁ যে আপুনি এটা মোবাইল ফোন বেচিব অনলাইনত আপুনি কি কয় এড এটা দি দিলে মই ধৰি ল'লোঁ সেই যিজন চুৰজন বুলি ধৰি ল'লোঁ এনে এটা এক্সাম্পল দিছোঁ গতিকে মই আপোনাক ফোন কৰিলোঁ ফোন কৰাৰ পাছত আপোনাক সুধিলোঁ যে আপুনি মোবাইল ফোনটো বেচিব নেকি যেতিয়া আপুনি ক'লে যে হয় বেচিম মই আপোনাক ক'লোঁ যে মই আপোনাক পইচা পঠাই আছোঁ তেতিয়া আপুনি ভাবি ল'লে লগে লগে পইচাটো পঠাই দিব তাৰপিছত মই কি কৰিলোঁ মই পইচাটো পঠোৱাৰ ফলনি মই আপোনাক ৰিকুৱেষ্টহে কৰি দিলোঁ যে মোলৈ 5,000 এটা পঠাই দিয়ক এতিয়া আপুনি মোবাইলো বেচিব পইচাটো কিয় আপোনালোকে চেণ্ড কৰিব গতিকে আপোনাৰ মই যেতিয়া আপোনাক এটা ৰিকুৱেষ্ট পঠাই দিলোঁ পঠাই দিয়াৰ লগে লগে আপুনি যেতিয়া সেই ৰিকুৱেষ্ট অপশ্যনটোত যেতিয়া পে নাও বুলি অপশ্যনটোত ক্লিক কৰি আপোনাৰ পিন নাম্বাৰটো মাৰি দিলে লগে লগে মোৰ একাউণ্টলৈ পইচাটো আহি যাব গতিকে আপোনালোকে সাৱধান থাকিব যে এনেকুৱা ধৰণে যদি আপোনাক কোনোবাই যদি ফোন কৰি কয় যে আপোনাৰ একাউণ্টত এতিয়া আপুনি কিবা অনলাইন লটাৰী জিকিছে বা কিবা ধৰণৰ বহুতো এনেকুৱা যিবোৰ প্ৰলোভনৰ যিবোৰ কথা হয় কাৰণ বৰ্তমান সময়ত কোনেও আপোনাক ফ্ৰীতে একো বস্তু নিদিয়ে আপুনি যদি পানী এগিলাচো যদি খুজিবলৈ যায় তেনেহ'লে তাৰ বাবেও আপুনি 10 টকা এটা খৰচ কৰিব লাগিব যদি আপুনি ভাল পানী এগিলাচ খাব লগা হয় কাৰণ এই যিবোৰ শিকাৰ হয় বা যিবোৰ নেকি সাধাৰণতে যিবোৰ শিকাৰ হয় আমাৰ নিচিনা যিবোৰ মধ্যবিত্ত শ্ৰেণীৰ মানুহ হয় তেওঁলোকে সাধাৰণতে শিকাৰ হয় কাৰণ আমাৰ যিবোৰ আশা আকাংক্ষাবোৰ বহুত বেছি থাকে যাৰ ফলত নেকি আমি ভাবোঁ যে কোনোবাই যদি কিবা এটা যদি ফ্ৰীতে দিয়ে বা আমি যদি কিবা এটা যদি ফ্ৰীতে পাই যাওঁ বা মোৰ হয়তো কেতিয়াবা এনেকুৱা কিছুমান ভাৱ আহে যে ৰাস্তাদি গৈ থাকোঁতে যদি এটা যদি টকাৰ মোনা এটা যদি পাই গ'লো হয় তেনেহ'লে বহুত কিবা কিবি ভাল হ'লহেঁতেন হয়তো আপোনালোকেও তেনেকৈ ভাবে গতিকে এনেকুৱা ধৰণৰ যিবোৰ কল হয় বা এনেকুৱা ধৰণৰ যিবোৰ কলে আপোনাক কিবা পোৱা বুলি কয় আপুনি কিবা উইনাৰ আপুনি কিবা গিফ্ট পাইছে এনেকুৱা ধৰণৰ যিবোৰ কল হয় সেই কলবোৰ আপোনালোকে পোৱাৰ লগে লগে ডিছকানেক্ট কৰি দিব তেনেকুৱা ধৰণৰ ট্ৰেপত আপোনালোকে কেতিয়াও নপৰিব মই সেইটোৱে বিচাৰোঁ গতিকে আপোনালোকে এই ভিডিঅ'টো যদি ভাল পাইছে তেনেহ'লে যিমান পাৰে আপোনালোকে সকলোলৈকে শ্বেয়াৰ কৰি দিব যাতে কোনেও তেনেকুৱা ধৰণৰ ফ্ৰডৰ ট্ৰেপত নপৰে অন্য এটা বেলেগ ভিডিঅ'ত আকৌ আমি লগ পাম ধন্যবাদ জয় অসম